মানে সোয়ালিক বিয়া কৰিছিল সেই সকলৰ বেল হৈছে মাজুলী তেনেধৰণৰ মানুহৰ বেল হৈছে ঠিক আছে গটিকে ধর্ষণকারী কি ধরনের শাস্তি হবো লাগে হেতু তো আপনিও জানে একজন মানে না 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 ধর্ষণকারী জি হোক আপনি শুনুন মই এটা সাপোর্ট নকৰো এই ধরনে হাজার হাজার 14 বছর অনুদ্ধৰ জি শিশু সকলক ধর্ষণ কৰি থকা হৈছে হেতু আপনার মানবতার কথা নাই সেই ধর্ষণকারী সকলৰ বিৰুদ্ধে যে স্টেপ লয় তেতিয়া আপনি মানবতার কথাটো আনে এই যে এই যে হত্যাকারী এই সকল যে হত্যাকারী হয় নেকি 14 বছৰীয়া বয়সীয়া একগৰাকী ছোৱালীকে ৰেপ কৰি আছে এনে ধৰণে তেওঁৰ স্বাস্থ্য ভগ্ন হৈছে এই ধৰণে উত্তৰ নিদিয়ে কিন্তু মহিলাৰ মৃত্যু হৈছে গতিকে আপুনি সেইটো বুজি আপোনাৰ কোনো সংকেতি নাই সেইটো প্ৰশ্ন আপোনাৰ মানবতা নাই কৰবাত কৰবাত আপোনাৰ কোনো গৰাকী মহিলাই আজি গৰ্ভাৱস্থাৰ কাৰণে হেৰি হৈছে এটা ডকাই
আপোনালোকে বন্ধ কৰিব বিচাৰিছে এইটো প্ৰক্ৰিয়াটো ইমান বছৰ চলি আমি সাপৰ্ট নহয় এটো কোনো সাপৰ্ট নহয় কিন্তু আপোনালোকে সৰকাৰৰ কাৰণে আমি সাপৰ্ট নহয় এটো কোনো সাপৰ্ট নহয় কিন্তু আপোনালোকে সৰকাৰৰ কাৰণে আমি সাপৰ্ট নহয় এটো কোনো সাপৰ্ট নহয় কিন্তু আপোনালোকে সৰকাৰৰ কাৰণে আমি সাপৰ্ট নহয় এটো কোনো সাপৰ্ট নহয় কিন্তু আপোনালোকে সৰকাৰৰ কাৰণে আমি সাপৰ্ট নহয় এটো কোনো সাপৰ্ট নহয় কিন্তু আপোনালোকে সৰকা